এভৰিৱান, আজি মই বনাবলৈ লৈছোঁ মাছৰ কাৰী। মাছ লৈছোঁ 1 কেজি, বিলাহী 2টা, আদা ৰচুন লৈছোঁ, জিৰা, লং ইলাচি, দালচিনি, পিঁয়াজ আৰু কেঁচা জলকীয়া। মই মাছখিনি মেৰিনেট কৰি ল'ম। কাশ্মীৰী মিৰ্চ 1 চামুচ দিছোঁ, হালধি 1 চামুচ, নিমখটো সোৱাদ অনুযায়ী দি ল'ব। মেৰিনেট কৰা হৈ গ'ল। এতিয়া 10 মিনিটৰ কাৰণে থৈ দিম। তেতিয়ালৈ মই মছলা পেষ্টটো বনাই ল'ম। ডাঙৰ চামুচেৰে 3 চামুচ দিলোঁ। মিঠাতেলখিনি গৰম হ'ব দিছোঁ। এতিয়া গোটা জিৰাখিনি দি দিম। পিঁয়াজখিনি আদা ৰচুন দিছোঁ, লং ইলাচি, দালচিনি ধুনীয়াকৈ ভাজি ল'ম। অলপ ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি এতিয়া ৰঙচুৱা হৈ গ'ল। 5 মিনিট ঠাণ্ডা কৰি গ্ৰাইণ্ডাৰত মাৰি ল'ম। মাছখিনি মেৰিনেট কৰা 10 মিনিট হৈ গ'ল। এতিয়া ফ্ৰাই কৰি ল'ম। মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া কাৰীখিনি বনাই ল'ম। পিঁয়াজৰ পেষ্টটো ইয়াত দি দিম। আধা চামুচ দি দিলোঁ। নিমখটো সোৱাদ অনুযায়ী দি দিলোঁ। ৰেড চিলি আধা চামুচ দিলোঁ। মছলাখিনি ভজা হৈ গ'ল। এতিয়া গ্ৰাইণ্ডাৰত মৰা বিলাহী পেষ্টটো ঢালি দিছোঁ।
মছলাখিনি ভজা 5 মিনিট হৈ গ'ল। এতিয়া কুহুমীয়া গৰম পানী এগিলাচ দি দিম। এতিয়া এইখিনি 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম। 10 মিনিট হৈ গ'ল। এতিয়া মাছখিনি ইয়াত দি দিম। এতিয়া মাছৰ কাৰীখিনি ৰেডি হৈ গ'ল। গেছটো